নমস্কাৰ বন্ধুবান্ধৱীসকল, স্বাগতম জানাইছোঁ। অসমৰ স্বাস্থ্য বিভাগৰ এক্সামসমূহ কেতিয়া হ'বগৈ এই সম্পৰ্কে আজি ভিতৰত আলোচনা কৰিম। ইতিমধ্যে আমি গ্ৰেড ফ'ৰৰ তিনিবাৰ পষ্টপ'ন হ'ল এক্সাম। প্ৰথমতে এবাৰ সকলো এক্সাম পাতিবলৈ হৈছিল, তাৰ কেণ্ডিডেট বেছি হোৱাৰ পৰিপ্ৰেক্ষিতত যিহেতু বিভাগে ছেপাৰেটকৈ এক্সামসমূহ পাতিবলৈ অনুষ্ঠিত কৰিবলৈ লোৱা হ'ল। তাৰপিছত দুবাৰ বানপানীৰ পৰিপ্ৰেক্ষিতত গ্ৰেড ফ'ৰ এক্সাম পষ্টপ'ন হ'ল। এতিয়া বৰ্তমান গ্ৰেড ফ'ৰ এক্সাম কেতিয়া হ'ব পাৰে বা নন টেকনিকেলৰ গ্ৰেড থ্ৰী পৰীক্ষা এতিয়াও হোৱা নাই, সেই নন টেকনিকেলৰ পৰীক্ষাসমূহ কেতিয়া হ'বগৈ পাৰে এই সম্পৰ্কে ভিতৰত আলোচনা কৰিম। কিবা অফিচিয়েল নটিচ আহিছে নেকি সেই সম্পৰ্কেও জনাম আপোনালোকক। বলক ভিডিঅ'টো আৰম্ভ কৰোঁ। ডাইৰেক্টৰ অফ হেল্থ ছাৰ্ভিচৰ গ্ৰেড থ্ৰী নন টেকনিকেলৰ কথা প্ৰথমে পাতিব বিচাৰিছোঁ। গ্ৰেড থ্ৰী নন টেকনিকেলৰ ইতিমধ্যে আমি আপোনালোকক বহুত দিনৰ আগতে এটা টেণ্টেটিভ ডেট দিছিলোঁ 24 তাৰিখ, আৰু আমি 2-3 দিনৰ পূৰ্বে আপোনালোকক জনাইছিলোঁ যে অহা 24 তাৰিখে ইয়াৰ পৰীক্ষাসমূহ নহ'ব পাৰে। কিয়নো অসমৰ যি দুৰ্যোগ ব্যৱস্থাপনা বিভাগৰ পৰীক্ষাসমূহ অহা 24 তাৰিখে ছিডিউল কৰা হৈছে। সেই পৰিপ্ৰেক্ষিতত সকলো জিলাতে নাই, কেৱল গুৱাহাটীতে এই পৰীক্ষাসমূহ অনুষ্ঠিত হ'ব। তথাপিও সমগ্ৰ অসমৰ কেণ্ডিডেটে এই পৰীক্ষাৰ কাৰণে বহু কেণ্ডিডেটে এপ্লাই কৰিছিল, আৰু তাৰ পৰিপ্ৰেক্ষিতত 24 তাৰিখে পৰীক্ষাটো হোৱাৰ চান্স যথেষ্ট কম, কাৰণ একেদিনাখন দুটা বিভাগৰ পৰীক্ষা অনুষ্ঠিত হয়। কিন্তু তথাপিও পৰীক্ষা অনুষ্ঠিত নহ'ব পাৰে, আৰু এই পৰীক্ষাৰ ডেট সম্পৰ্কে আমি এটা আপোনালোকক টেণ্টেটিভ বুলি নহয় অৰ্থাৎ হ'ব পাৰে বুলি আমি জনাইছিলোঁ অহা 17 তাৰিখ, আৰু এই 17 জুলাই তাৰিখটো বৰ্তমান আপোনালোকৰ কাৰণে এটা আনঅফিচিয়েলি ফিক্স হৈছে বুলি ক'ব পাৰোঁ। কাৰণ স্কুলসমূহলৈ আমি যিমান দূৰ শুনিছোঁ স্কুলসমূহলৈ আপোনালোকৰ নটিফিকেশ্যন আহিছে, আমাৰ পৰীক্ষাসমূহ মানে কণ্ডাক্ট কৰিবলৈ ডি চি অফিচৰ পৰা নটিচ আহিছে বুলি আমি গম পাইছোঁ। ডিপাৰ্টমেণ্টৰ ফালৰ পৰা যি নটিচ আহে তাৰপৰা ডি চি অফিচ আহে, ডি চি অফিচে সকলো স্কুলসমূহলৈ জনায় এই কথা আমি গম পাইছোঁ। কিন্তু এতিয়াও আমাৰ কোনো আহি কোনো চিঠি বা কোনো ধৰণৰ তেনেকুৱা ধৰণৰ বস্তু আহি পৰা নাই, কিন্তু আমি যিমান দূৰ শুনিছোঁ শুনা অনুসৰি অহা 17 জুলাই তাৰিখে গ্ৰেড থ্ৰী নন টেকনিকেলৰ পৰীক্ষা পাতিবৰ কাৰণে পৰীক্ষা স্কুলসমূহলৈ অফিচিয়েল নটিচ আহিছে বুলি কৈছে। যদিহে সেই কথা সত্য হয় তেতিয়াহ'লে আপোনালোকে কাইলৈ বা পৰহিলৈ ভিতৰত অফিচিয়েল নটিচখন লাভ কৰিব, আৰু অহা ৰবিবাৰ বা সোমবাৰৰ পৰা এডমিট কাৰ্ডসমূহ আপোনালোকৰ ৰিলিজ কৰা হ'ব। কাৰণ আজিকালি 5 দিনৰ আগতে এডমিট কাৰ্ড ৰিলিজ কৰে, 2-3টা ছাইট দি দিব, তাৰপৰা আপোনালোকে ডাউনলোড কৰিব পাৰিব ক'ত পৰে কি কথা ইত্যাদি সম্পৰ্কেও আপোনালোকে এডমিট কাৰ্ডত গম পাব। ইতিমধ্যে আমি সকলো আলোচনা আগতেই কৰিছিলোঁ যে 17খন জিলাত সেই পৰীক্ষা অনুষ্ঠিত হ'ব। সেই 17খন জিলাতেই এই ডি এছ এছ নন টেকনিকেলৰ পৰীক্ষা অনুষ্ঠিত হ'ব। যিসমূহ জিলাত গ্ৰেড ফ'ৰৰ কাৰণে পৰা নাছিলে সেইসমূহ জিলাত এই পৰীক্ষা অনুষ্ঠিত নহয়, আগৰ দৰেই ছিডিউল থাকিব, কোনো ধৰণৰ ৰিচিডিউল হোৱা নাই এক্সাম চেণ্টাৰ সম্পৰ্কে। সেই সম্পৰ্কে আপোনালোকক ক'ব বিচাৰিছোঁ। লগতে নন টেকনিকেলৰ ডেটটো যদিহে অফিচিয়েল কিবা আপডেট হয় আপোনালোকক আমি নিশ্চয় পোনপ্ৰথমে জনাম, সেই হেতুকে চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব। কিন্তু আমি যিমান দূৰ গম পাইছোঁ সেই গম পোৱা অনুসৰি স্কুলৰ পৰা প্ৰাপ্ত তথ্য অনুসৰি আচলতে কিন্তু এই প্ৰাপ্ত তথ্য অনুসৰি 17 জুলাই তাৰিখে নন টেকনিকেলৰ পৰীক্ষা পাতিবৰ কাৰণে স্কুলসমূহ প্ৰস্তুত হ'বলৈ কোৱা হৈছে। আহোঁ এতিয়া গ্ৰেড ফ'ৰৰ কথা। গ্ৰেড ফ'ৰৰ এক্সাম কেতিয়া হ'বগৈ এই সম্পৰ্কে ডাঙৰ এটা প্ৰশ্নবোধক হৈ আছে। এই জুলাই মাহৰ শেষৰ পৰ্যায়ত পৰীক্ষা অনুষ্ঠিত হোৱাৰ চান্স খুব কম, তথাপিও 31 জুলাই তাৰিখটো পৰীক্ষা হোৱাৰ চান্স এটা আছে, নহ'লে 7 তাৰিখ, এই দুটা ডেটৰ ভিতৰত পৰীক্ষা গ্ৰেড ফ'ৰ পৰীক্ষা অনুষ্ঠিত হ'ব। অৰ্থাৎ 7 জুলাই মই আগতো কৈছিলোঁ যে আগষ্টৰ ফাৰ্ষ্ট হাফৰ ভিতৰত অৰ্থাৎ 15 তাৰিখৰ ভিতৰত ডাইৰেক্টৰ অফ হেল্থ এডুকেশ্যনৰ সকলো পৰীক্ষা অনুষ্ঠিত হৈ যাব। যদিহে কিবা অফিচিয়েল আপডেট বা আনঅফিচিয়েল আপডেট আমাৰ ওচৰত আহি পৰে গ্ৰেড ফ'ৰ সম্পৰ্কে আমি আপোনালোকক পোনপ্ৰথমে জনাম। এতিয়া আপোনালোকে নন টেকনিকেলখিনিয়ে প্ৰস্তুত কৰক অহা 17 জুলাই পৰীক্ষা বুলি আপোনালোকে পঢ়া শুনা কৰিবলৈ আৰম্ভ কৰক। 2-3 দিনতে আপোনালোকে ছবিটো স্পষ্ট হৈ পৰিব যে এই কথা সত্য বা অসত্য। যদিহে 17 তাৰিখে পৰীক্ষা ডিপাৰ্টমেণ্টে পাতে তেতিয়াহ'লে নটিফিকেশ্যনখন আজি যিহেতু 7 তাৰিখ হ'ল এতিয়ালৈকে অফিচিয়েল নটিফিকেশ্যন আপডেট হোৱা নাই, 8 বা 9 এই দুদিনৰ ভিতৰত অফিচিয়েল আপডেট কৰিব লাগিব, কাৰণ তেতিয়াহে 10 বা 11 তাৰিখৰ পৰা এডমিট কাৰ্ডসমূহ ৰিলিজ কৰিব পৰা যাব। চ' আজিকালি আগদিনাখন এডমিট নটিফিকেশ্যন আহে, পিছদিনাখন পৰা এডমিট ডাউনলোড হয় কোনো ডাঙৰ কথা নহয়, 3-4 দিন 5 দিনৰ আগৰ পৰাও এডমিট কাৰ্ড ডাউনলোড হোৱা দেখা পাইছোঁ। সেই হেতুকে আপোনালোকে 17 তাৰিখে এক্সাম বুলি পঢ়া শুনাসমূহ কৰক, যাতে যদিহে পঢ়া শুনা বাদ দিছিল ডি এছ এছৰ কাৰণে ডি এছ এছৰ বুলিহে পঢ়া শুনা কৰক, কাৰণ 17 তাৰিখে হোৱাৰ যথেষ্ট পৰিমাণে সম্ভাৱনা আছে পৰীক্ষা। অফিচিয়েল আপডেট আহিলে এই কথা 100% হৈ পৰিব, কিন্তু মই এতিয়াও 100% বুলি কোৱা নাই, কাৰণ ই এটা প্ৰকাৰ আনঅফিচিয়েল আপডেট বুলিয়ে ক'ব পাৰি। কাৰণ আমি স্কুলসমূহৰ পৰা গম পোৱা তথ্য অনুসৰি এতিয়া স্কুলসমূহে আমাক, কাৰণ তেওঁলোকৰ চিঠি পত্ৰসমূহ আমি পোৱা নাই তেওঁলোকৰ মুখেদি কোৱা কথা, সেই হেতুকে কিমান সত্য কিমান অসত্য সেই কথা আমি আপোনালোকক গাঁঠি ক'ব নোৱাৰোঁ। সেই হেতুকে ধৰি লওক চান্স যদিহে একো প্ৰব্লেম নহয় পৰীক্ষা অনুষ্ঠিত হ'ব 17 তাৰিখে বুলি আপোনালোকে ধৰি পঢ়া কথাসমূহ কৰক। অফিচিয়েল যদি কিবা নটিফিকেশ্যন পাব্লিছ হয় আমি পোনপ্ৰথমে আপোনালোকক জনাম। ধন্যবাদ। ইয়াকে ভিডিঅ'টো সমাপ্ত কৰিছোঁ, আৰু যদিহে আপুনি চেনেলটোলৈ পোনপ্ৰথমবাৰ ভিজিট কৰিছিল আৰু ভিডিঅ'টো চাই যদি ভাল পাইছে নিশ্চয় চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। ধন্যবাদ। জয় অসম।